আটাইখিনি এটা সমন্বিত প্রচেষ্টাত ইয়াত যাতে এটা লোকেলিটিত আমি কভাৰ কৰিম যাতে তেওঁলোকে এই গোটেই অনুষ্ঠানকেইটাৰ দ্বাৰা উপকৃত হয়। ইয়াত ৰিচাৰ্চো চলে, ইয়াত যাতে ছাৰ্ভিচো দিব পাৰোঁ, সেৱাও আগবাঢ়িব পাৰোঁ, ট্ৰিটমেণ্টো দিব পাৰোঁ, এই গোটেইখিনিয়ে এটা প্ৰস্তাৱ তেখেতসকলৰ পৰা বিচাৰিছোঁ। এইটো আমি ৰাজ্য চৰকাৰে আমি এই ক্ষেত্ৰত যি ব্যৱস্থা ল'ব লাগে আমি ল'ম। গণৰাজ্য দিৱসৰ দিনটোত চাবুৱাত উপস্থিত হয় অসম চৰকাৰৰ মন্ত্ৰী কেশৱ মহন্ত। চাবুৱাৰ 45খন গাঁও সামৰি প্ৰত্যক্ষভাৱে স্বাস্থ্য সেৱা কৰি থকা বিশ্ব গ্ৰাম্য স্বাস্থ্য কেন্দ্ৰটোৰ অৱস্থা অতি শোচনীয়। চিকিৎসক প্ৰশিক্ষণ আৰু গৱেষণাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হোৱা কৰ্তৃপক্ষই মন্ত্ৰীগৰাকীক অৱগত কৰিলে সমস্যাৰ কথা। এইটো এটা খুব পুৰণি অনুষ্ঠান, ৰাজ্যখনৰ এইটো একমাত্ৰ অনুষ্ঠান, পুৰণিয়ে নহয় একমাত্ৰ অনুষ্ঠান। গতিকে ইয়াত যিখিনি প্ৰশিক্ষণ হয় সেই প্ৰশিক্ষণৰ কোৰ্ছ দুটা আৰম্ভ হৈছে, বহুদিন বন্ধ হৈ আছিল, বাকী দুটা আমি আৰম্ভ কৰিবৰ কথা চিন্তা কৰিছোঁ। আৰু ইয়াৰ যিখিনি মেৰামতি বা পৰ্যায়ক্ৰমে ঠিক কৰিব লাগে ঠিক কৰিম। আজি ICMRৰ ডাইৰেক্টৰো ইয়াত উপস্থিত আছিল, গোটেইখিনি কথা আমি পাতিছোঁ। ইয়াত যাতে আমাৰ কেইবাটাও কথা আমি একলগ কৰিব লাগিব, সেইখন এখন প্ৰশিক্ষণ কেন্দ্ৰ, লগতে ICMRৰ তাত থকা এটা ৰুৰেল ৰিচাৰ্চ ইনষ্টিটিউট লগতে হৈছে, এইখিনিতে এখন মডেল হস্পিটেল। কিন্তু সমাধান হ'বনে? আজি চাবুৱাৰ বিধায়ক পোনাকণ বৰুৱাৰ প্ৰচেষ্টাত এছিয়াৰ সৰ্ববৃহৎ গ্ৰাম্য স্বাস্থ্য সেৱা আগবঢ়োৱা সেৱা কেন্দ্ৰটোত উপস্থিত হৈ মন্ত্ৰীগৰাকীয়ে সকলো প্ৰকাৰৰ সহযোগিতাৰ আশ্বাস প্ৰদান কৰে। ভাৰতবৰ্ষৰ প্ৰথমটো বিশ্ব স্বাস্থ্য কেন্দ্ৰ বিকাশৰ বাবে সকলোৱে চেষ্টা চলাই থকাৰ সময়তে বিগত চৰকাৰসমূহৰ অৱহেলাৰ কথা আজি স্পষ্ট হয়। ইতিমধ্যে চাবুৱাৰ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়খন পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সংবাদ মাধ্যমত অৱগত কৰা আছে। ডক্টৰৰ শ্বৰ্ট শ্বৰ্টেজটো গোটেই ৰাজ্যখনতে আছে, গতিকে 8জন ডক্টৰ য'ত পোষ্টেংচন তাত 5-6জন থকাটো ঠিকেই আছে, আৰু আমি চেষ্টা কৰিম 2 এজনৰ কাৰণে দিবৰ কাৰণে। ইয়াত কিছু কথাৰ অভাৱ দেখিছোঁ মই, যে ইয়াত এক্সৰেটো নাই, ইয়াতে আল্ট্ৰাচাউণ্ড নাই বা মিনিমাম এক্সৰেটো দৰকাৰ। তাৰপিছতে ঠিক তেনেকুৱা ধৰণে আমাৰ আৰু 2-4 কথা আজি বুজি ল'লোঁ, 2-1 কথা। গতিকে এইখিনি আমি বিধায়কৰ লগতো আলোচনা কৰিছোঁ, আমি সমাধান কৰিম এইখিনি। গম পাইছোঁ, আজি দিছে মোক, এইটো চাম চাম ঘূৰাই পৰিৱেশন কৰিছোঁ এই চিকিৎসক। মই চাই ল'ম, কিন্তু মোক আজি যিখিনি কথা কৈছে আমি তেওঁক কেনেধৰণে তাত কি কাৰণতনো কি বিষয়ত নি পেলাই তাত মানে এটাচ কৰি দিছে মই চাই ল'ম, আৰু এটাচ যদি বিশেষ তাৰ যুক্তিযুক্ততা নাই উইথড্ৰ কৰি দিম। আনহাতে সত্ৰৰত্ন দিঞ্জীয় সত্ৰৰ সত্ৰাধিকাৰ যুগদানন্দ গোস্বামীৰ বিয়োগত শ্ৰদ্ধাঞ্জলি জনাবলৈ সত্ৰাধিকাৰগৰাকীৰ পৰিয়ালবৰ্গৰ মাজত উপস্থিত হয় মন্ত্ৰীগৰাকী। শোকসন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰে মন্ত্ৰীগৰাকীয়ে। ৰাজ্যৰ লগতে দেশৰ স্বাস্থ্যখণ্ডক উজ্জীৱিত কৰিব পৰা স্বাস্থ্যকেন্দ্ৰটোৰ বাবে মন্ত্ৰীগৰাকীয়ে আশ্বাস প্ৰদান কৰাৰ দৰে বাস্তৱত সেয়া হ'লে দেশৰ জনতা উপকৃত হ'ব সেয়া নিশ্চিত হয়।